অভিযুক্তৰ বিৰুদ্ধে শক্তিশালী অভিযুক্তনামা প্ৰস্তুতৰ ক্ষেত্ৰত ফৰেনসিক বিজ্ঞানাগাৰৰ প্ৰতিবেদনৰ এক অপৰিসীম গুৰুত্ব আছে। কিন্তু আপুনি শুনি আচৰিত হ'ব যে বিষয়ৰ অভাৱত বহু গুৰুত্বপূৰ্ণ পৰীক্ষা ফৰেনসিকতে পৰি ৰৈছে, যাৰ ফলতেই আধৰুৱা হৈ ৰৈছে বহু ঘটনাৰ তদন্ত। আনকি ফৰেনসিকৰ প্ৰতিবেদন নোপোৱাৰ বাবেই বহু অভিযুক্তই জামিন পৰ্যন্ত পাইছে। 145 গৰাকী বিষয়াৰ প্ৰয়োজন ফৰেনসিকত বৰ্তমান, কিন্তু তাৰে ভিতৰত মাত্ৰ 89 গৰাকীহে এতিয়া কৰ্মৰত হৈ আছে ফৰেনসিক বিজ্ঞানাগাৰত। 56টা শীৰ্ষ পদবীত এতিয়ালৈকে কোনো বিষয়াক মকৰল কৰা হোৱা নাই ফৰেনসিক বিজ্ঞানাগাৰত। 2023 বৰ্ষত ফৰেনসিক বিজ্ঞানাগাৰলৈ আহিছিল 10,257টা ৰিপৰ্ট, আৰু ইয়াৰে ভিতৰত 1,634টা প্ৰতিবেদন দিবলৈ বাকী আছে এতিয়াও ফৰেনসিক বিজ্ঞানাগাৰে। আনকি আপুনি শুনি আচৰিত হ'ব, যোৱা বিত্তীয় বৰ্ষত ফৰেনসিক বিজ্ঞানাগাৰলৈ অনুদান হিচাপে 22 কোটি টকা আগবঢ়োৱা হৈছে, কিন্তু অব্যৱহৃত হৈ সেই ধন পুনৰ উভতি গ'ল। এতিয়া প্ৰশ্ন হয়, এটা গুৰুত্বপূৰ্ণ বিভাগ ফৰেনসিক বিজ্ঞানাগাৰ, এই ফৰেনসিক বিজ্ঞানাগাৰৰ ক্ষেত্ৰত কিয় ইমান অৱহেলা, কিয় খালী হৈ থকা পদবোৰ এতিয়ালৈকে পূৰণ কৰা হোৱা নাই, আৰু যিবোৰ ৰিপৰ্ট অহা নাই বিষয়াৰ অভাৱৰ বাবে, তাৰ বাবে এতিয়া দায়িত্ব কোনে ল'ব? শেহতীয়াকৈ APSC কেলেংকাৰীৰ তদন্তটো ফৰেনসিক বিজ্ঞানাগাৰৰ প্ৰতিবেদনৰ কথা বহুখিনি কোৱা হৈছে, চৰ্চা হৈছে। ফৰেনসিক প্ৰতিবেদন ভালদৰে নোপোৱাৰ ফলতেই বহু APSC কেলেংকাৰীত অভিযুক্তই জামিন পাবলৈ সক্ষম হৈছে বা ভালদৰে তদন্ত প্ৰক্ৰিয়া আগবঢ়াব পৰা নাই SI। এইবোৰো এটা এটা কাৰণ, যাৰ ফলত তদন্ত প্ৰক্ৰিয়াত ক'ৰবাত লেহেমীয়া গতি দেখিবলৈ পোৱা গৈছে বা বাধা আহি পৰিছে। ইয়াৰ ভিতৰত মন কৰিবলগীয়া আন এটা কথা হ'ল, ৰাজ্যৰ 4টা স্থানত মোবাইল ফৰেনসিক বিজ্ঞানাগাৰৰো ব্যৱস্থা কৰা হৈছে, যাক কোৱা হয় মোবাইল ফৰেনসিক বাহন। শিলচৰ, তেজপুৰ, ডিব্ৰুগড় আৰু বঙাইগাঁৱত উপলব্ধ হৈছে এই ব্যৱস্থা। তাৰ বিপৰীতে এতিয়াও আন 3খন বাহন ফৰেনসিক বিজ্ঞানাগাৰতেই জমা হৈ আছে, কাৰণ বিষয়া কৰ্মচাৰী নাই, যাৰ বাবে সেই 3খন বাহন মুকলি কৰিব পৰা নাই। এতিয়া বিষয়া কৰ্মচাৰী নিযুক্তিৰ বাবে, নতুনকৈ কৰ্মচাৰী লোৱাৰ বাবে, খালী পদবোৰ পূৰণৰ বাবে কি ব্যৱস্থা ল'ব চৰকাৰে? অভিযুক্তৰ বিৰুদ্ধে শক্তিশালী অভিযুক্তনামা প্ৰস্তুতৰ ক্ষেত্ৰত ফৰেনসিক বিজ্ঞানাগাৰৰ প্ৰতিবেদনৰ এক অপৰিসীম গুৰুত্ব আছে। কিন্তু আপুনি শুনি আচৰিত হ'ব যে বিষয়াৰ অভাৱত বহু গুৰুত্বপূৰ্ণ পৰীক্ষা ফৰেনসিকতে পৰি ৰৈছে, যাৰ ফলতেই আধৰুৱা হৈ ৰৈছে বহু ঘটনাৰ তদন্ত। আনকি ফৰেনসিকৰ প্ৰতিবেদন নোপোৱাৰ বাবেই বহু অভিযুক্তই জামিন পৰ্যন্ত পাইছে। 145 গৰাকী বিষয়াৰ প্ৰয়োজন ফৰেনসিকত বৰ্তমান, কিন্তু তাৰে ভিতৰত মাত্ৰ 89 গৰাকীহে এতিয়া কৰ্মৰত হৈ আছে ফৰেনসিক বিজ্ঞানাগাৰত। 56টা শীৰ্ষ পদবীত এতিয়ালৈকে কোনো বিষয়াক মকৰল কৰা হোৱা নাই ফৰেনসিক বিজ্ঞানাগাৰত। 2023 বৰ্ষত ফৰেনসিক বিজ্ঞানাগাৰলৈ আহিছিল 10,257টা ৰিপৰ্ট, আৰু ইয়াৰে ভিতৰত 1,634টা প্ৰতিবেদন দিবলৈ বাকী আছে এতিয়াও ফৰেনসিক বিজ্ঞানাগাৰে। আনকি আপুনি শুনি আচৰিত হ'ব, যোৱা বিত্তীয় বৰ্ষত ফৰেনসিক বিজ্ঞানাগাৰলৈ অনুদান হিচাপে 22 কোটি টকা আগবঢ়োৱা হৈছে, কিন্তু অব্যৱহৃত হৈ সেই ধন পুনৰ উভতি গ'ল। এতিয়া প্ৰশ্ন হয়, এটা গুৰুত্বপূৰ্ণ বিভাগ ফৰেনসিক বিজ্ঞানাগাৰ, এই ফৰেনসিক বিজ্ঞানাগাৰৰ ক্ষেত্ৰত কিয় ইমান অৱহেলা, কিয় খালী হৈ থকা পদবোৰ এতিয়ালৈকে পূৰণ কৰা হোৱা নাই, আৰু যিবোৰ ৰিপৰ্ট অহা নাই বিষয়াৰ অভাৱৰ বাবে, তাৰ বাবে এতিয়া দায়িত্ব কোনে ল'ব? শেহতীয়াকৈ APSC কেলেংকাৰীৰ তদন্তটো ফৰেনসিক বিজ্ঞানাগাৰৰ প্ৰতিবেদনৰ কথা বহুখিনি কোৱা হৈছে, চৰ্চা হৈছে। ফৰেনসিক প্ৰতিবেদন ভালদৰে নোপোৱাৰ ফলতেই বহু APSC কেলেংকাৰীত অভিযুক্তই জামিন পাবলৈ সক্ষম হৈছে বা ভালদৰে তদন্ত প্ৰক্ৰিয়া আগবঢ়াব পৰা নাই SI। এইবোৰো এটা এটা কাৰণ,
যাৰ ফলত তদন্ত প্ৰক্ৰিয়াত কৰবাত লেহেমিয়া গতি দেখিবলৈ পোৱা গৈছে বা বাধা আহি পৰিছে। ইয়াৰ ভিতৰত মন কৰিবলগীয়া আন এটা কথা হ'ল, ৰাজ্যৰ চাৰিটা স্থানত মোবাইল ফৰেনচিক বিজ্ঞানাগাৰৰো ব্যৱস্থা কৰা হৈছে, যাক কোৱা হয় মোবাইল ফৰেনচিক বাহন। শিলচৰ, তেজপুৰ, ডিব্ৰুগড় আৰু বঙাইগাঁৱত উপলব্ধ হৈছে এই ব্যৱস্থা। তাৰ বিপৰীতে এতিয়াও আন তিনিখন বাহন ফৰেনচিক বিজ্ঞানাগাৰতেই জমা হৈ আছে, কাৰণ বিষয়া কৰ্মচাৰী নাই, যাৰ বাবে সেই তিনিখন বাহন মুকলি কৰিব পৰা নাই। এতিয়া বিষয়া কৰ্মচাৰী নিযুক্তিৰ বাবে, নতুনকৈ কৰ্মচাৰী লোৱাৰ বাবে, খালী পদবোৰ পূৰণৰ বাবে কি ব্যৱস্থা ল'ব চৰকাৰে?